জ্যোতি দেখা চেনেললৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকক একেবাৰে সহজ লগতে একেবাৰে নতুন ধৰণৰ এটা চাটনি ৰেচিপি দেখুৱাবলৈ ওলাইছোঁ। আৰু এই ৰেচিপিটোৱে হৈছে জালি কোমোৰাৰ বাকলিৰ চাটনি। হয়তো বহুতে এই ৰেচিপিটো আজিলৈকে বনাব যে পাৰি এনেকুৱাকৈ বাকলিৰ চাটনি গমেই পোৱা নাছিল, আৰু তাৰে মাজতে বহুতে হয়তো জানেই খাবলৈ বহুত টেষ্টি হয়। তেন্তে আহকচোন চাওঁ এই ৰেচিপিটোৰ বাবেনো আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। প্ৰথমতে মই এটা জালি কোমোৰা লৈছোঁ আৰু ভালদৰে শুংখিনি গুচাই এইটো ধুই লৈছোঁ, আৰু তাৰপিছত ছুৰীৰে অকণমান ডাঠ ডাঠকৈ এনেকুৱাকৈ ৰুকি ল'বা গোটেই কোমোৰাটো। দেখিছেনে মই কেনেকুৱাকৈ ৰুকি লৈছোঁ? এনেকুৱাকৈ অলপ হেঁচা প্ৰয়োগ কৰি অকণমান ডাঠ ডাঠকৈ গোটেই কোমোৰাটোৱে আপুনি ৰুকি ল'ব। মই গোটেইখিনিয়ে ৰুকি ল'লোঁ, আৰু তাৰপিছতে আমাক লাগিব মান ধনিয়া পাত কেইটামান। তাৰপিছত মই এটা একেবাৰে সৰু পিঁয়াজ লৈছোঁ, নিমখটো সোৱাদ অনুসৰি ল'ব। মই সৰু চামুচেৰে আধা চামুচ লৈছোঁ। 3-4 ফুটা নহৰু ল'ব আৰু অকণমান আদা ল'ব। ইয়াৰে পিছতে কেঁচা জলকীয়া নিজৰ সোৱাদ অনুসৰি ল'ব, মই 2টা কেঁচা জলকীয়া লৈছোঁ। প্ৰথমতে মই যিখিনি ৰুকি লৈছোঁ বাকলি, তাত মই গোটেইখিনি বস্তুৱে দি দিছোঁ, ধনিয়া, ইয়াৰে পিছতে নহৰু, আদা, কেঁচা জলকীয়া আৰু পিঁয়াজটোও মই সৰু সৰুকৈ কাটি এনেকুৱাকৈ দি লৈছোঁ, লগতে নিমখখিনিও দি দিছোঁ। যিকোনো ধৰণৰ চাটনি বা বটা বুলি ক'লে আমাৰ এটা কথাই মূৰত আহে যে পটাত পিচা হ'লে বেছি টেষ্টি হয়, নহয়নে? মিক্সাৰ গ্ৰাইণ্ডাৰত যিটো আমি চাটনি বনাওঁ সেইটো খাবলৈ ইমান টেষ্টি নালাগে যিটো আমি ঘৰতে এনেকুৱাকৈ বটি লওঁ পটাত, সেইটো বেছি টেষ্টি লাগে আমাৰ। সেই গতিকে মই এই চাটনিটো পটাতে পিচি ল'লোঁ, আৰু যদি আপোনালোকৰ ঘৰত এনেকুৱাকৈ পটা আছে তেতিয়াহ'লে পিচি ল'ব। গোটেইখিনি হৈ গ'ল আৰু এতিয়া মই প্লেট এখনত উলিয়াই লৈছোঁ, আৰু এই চাটনিটো আপুনি ওপৰত অকণমান সৰিয়হৰ তেল দি মিক্স কৰি লৈও খাব পাৰে বা এনেকৈও খাব পাৰে। এটা মই পকা জলকীয়া ওপৰত দি লৈছোঁ, আৰু আপুনি এই চাটনিটো ৰুটিৰ লগত বা ভাতৰ লগত এনেকুৱাকৈয়ে পৰিৱেশন কৰক। হয়নে বহুত সহজ চাটনি ৰেচিপি, আৰু খাবলৈও যে ইমান টেষ্টি হয়! এবাৰ মাত্ৰ আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন, আৰু কেনেকুৱা পালে সেইটো আপোনালোকে কমেণ্ট বক্সত মোক জনাব পাৰে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।